মহানন্দন যেহেতু আজি পবিত্ৰ মহালয়ৰ পবিত্ৰখনত মই আপোনাৰ লগতে আমাৰ ষ্টুডিঅত থকা অতিথি সকলক মই আজি পবিত্ৰ মহালয়ৰ শুভেচ্ছা জ্ঞাপন কৰিছো আপোনালোক থাকিলে গুৱাহাটী জিলাৰ সকলোকে শুভেচ্ছা জনালো কওঁ যে দেৰগাঁৱৰ যি পূজা এই দেৰগাঁৱৰ পূজা ইতিমধ্যে আমি কওঁ যে আটাইতকৈ আকৰ্ষণীয় দেৰগাঁৱৰ পূজা হয় যে আজি পবিত্ৰ জানেনে এটা প্ৰমাণ আমি দেখিছোঁ যে আজি এই পবিত্ৰ দিনটোত দেৱী মাৰ যি ধৰালৈ আগমন এই আগমন ঘটা বুলি ইতিমধ্যে কোৱা হয় আৰু তাৰ সমান্তৰালভাৱে আমি দেখিছোঁ যে পূজাৰ পৰিৱেশ আজিৰে পৰা আৰম্ভ হয় আৰু গোলাঘাট জিলাৰ দেৰগাঁৱত আমি দেখুৱাইছোঁ এই পৰিৱেশ দেৰগাঁৱৰ প্ৰতিটো প্ৰান্তত আমি দেৰগাঁৱৰ যিটো 47 নং ৰাষ্ট্ৰীয় ঘাইপথ এই ঘাইপথৰ প্ৰতিটো প্ৰান্তলৈ যদি মই এবাৰ কেমেৰা পাৰ্চন প্ৰশান্তক মই কেমেৰা ঘূৰাবলৈ কওঁ তেতিয়াহ'লে আমি দেখিম যে হাজাৰ হাজাৰ মানুহৰ সমাগম প্ৰায় 1 বজাৰ পৰা ইয়াত মানুহৰ সমাগম হৈছে বুলি ইতিমধ্যে ইয়াৰ স্থানীয় লোকসকলে ইতিমধ্যে কৈছে যে 1 বজাৰ পৰা এই স্থানলৈ ইতিমধ্যে মানুহৰ সোঁত বৈছে কাৰণ আজিৰ দিনটোৰ বিশেষত্ব হ'ল আজি যদি প্ৰাতঃ ভ্ৰমণ কৰে তেতিয়াহ'লে বছৰটোৰ বাবে স্বাস্থ্যৰ যথেষ্ট উপকাৰ সাধন হয় গতিকে সেয়ে হয়তো সকলোৱে ভাবিছে যে আজিৰ দিনটোত অন্ততঃ যদি প্ৰাতঃ ভ্ৰমণ কৰা যায় তেতিয়াহ'লে সকলোৰে স্বাস্থ্য মংগল হ'ব সমান্তৰালভাৱে যিহেতু কোভিডৰ কাৰণে এটা বৰ্ষ প্ৰায় সকলো লোক ভিতৰত সোমাই আছিল গতিকে সকলোৱে এতিয়া অন্তৰ খুলি ওলাই আহিছে আৰু সকলোৱে ইজনে সিজনক লগ পাইছে অন্তৰৰ কথা পাতিছে আগন্তুক দুৰ্গা পূজাৰ সময়ত কেনেদৰে সকলোৱে পাৰ কৰিব সেইখিনি কথা পাতিছে আৰু সেয়াই হৈছে আজিৰ দিনটোৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কথা আমি যিসকল লোক ইতিমধ্যে আজি পুৱাই পবিত্ৰ এই দিনটোত ওলাই আহিলে আমি সেইসকল লোকৰ পৰা তেখেতসকলৰ পৰা আমি অকণমান জানিবলৈ চেষ্টা কৰিম এই যে এটা শুভ দিন এই শুভ দিনটোত তেখেতসকলে মনত কি আশা কৰি আজি ওলাই আহিছে সেই কথা আমি ইয়াত যিসকল লোক উপস্থিত হৈছে তেখেতসকলৰ পৰা আমি জানিবলৈ চেষ্টা কৰিম আমি এবাৰ সোমাই গৈছোঁ যিহেতু এটা পূজা মণ্ডল পূজা যিহেতু 11 অক্টোবৰৰ পৰা পূজা আৰম্ভ হ'ব কিন্তু আজি যদি চাওঁ তেতিয়াহ'লে দেখিম যে পূজা মণ্ডপলৈ যোৱাৰ ভিৰ এবাৰ যদি আমি কেমেৰা প্ৰশান্তক মই দেখুৱাবলৈ কৰোঁ যিহেতু দেৱী মা প্ৰতিষ্ঠা হোৱাই নাই কিন্তু তাৰ প্ৰাক মুহূৰ্তত আমি যদি চাওঁ এই পৰিৱেশে কিন্তু এটা সঁচাকৈ এটা এটা ভাল বাৰ্তা কঢ়িয়াই আনিছে কাৰণ সকলোৰে মনত দুৰ্গা পূজা চোৱাৰ যি উৎসাহ এই উৎসাহ সকলোৰে মনত আছে বাইদেউ অকণমান আজি পবিত্ৰ দিনটোত আপুনি আহি মহালয়াৰ দিনটোত দেখিছোঁ সকলোৰে লগত মিলিছে সমান্তৰালভাৱে এখন চেলফি লৈছে কি ক'ব চেলফি লৈছোঁ আজি মানুহ বহুত আৰু কৰোণা কালৰ সময়তো আজি বহুত বহুতখিনি মানুহে ওলাই আহিছে যোৱাবাৰ দুৰ্গা পূজা ভালকৈ মানে উপভোগ মহালয়া কৰিব নোৱাৰিলে এইবাৰ ধুনীয়াকৈ ওলাই আহিছে ভালো লাগিছে মই পবিত্ৰ মহালয়া মোৰ উৎসৱত গোটেই মানুহখিনি আহি ভালকৈ আমি দুৰ্গা পূজা উপভোগ কৰোঁ সেইখিনিয়ে আৰু বহুতখিনি মানুহ হৈছে ভালো লাগি যথেষ্ট মানুহ হৈছে ভালো লাগিছে গোটেইখিনি মানুহ ওলাই আহিছে ভাল লাগিছে ভালকৈ যাওক দুৰ্গা পূজাখিনি আগন্তুক সকলোৰে ধন্যবাদ থাকিলে ঠিক আছে আৰু আমি আৰু পূজাৰ পৰিৱেশ আমি দেখুৱাম মহালয়াৰ পৰিৱেশ দেখুৱাম কাৰণ পূজা সদৃশ পৰিৱেশ বুলি ক'ব লাগিব দুৰ্গা পূজাত হয়তো এনেকুৱা পৰিৱেশ আমি পুৱাই নেদেখোঁ সন্ধ্যা সময়লৈ আমি দেখোঁ কিন্তু আজি মহালয়াৰ পবিত্ৰ ক্ষণত আমি দেখিছোঁ খুব সুন্দৰ পৰিৱেশ